নমস্কাৰ, নিউজ 18 ডিজিটেল পেজলৈ মই পাপৰি আপোনালোকক স্বাগতম জনাইছো। আৰু জুনমণি ৰাভাৰ মৃত্যুৰ শেহতীয়া কিছু আপডেট লৈ আহিছো। ইতিমধ্যে আপোনালোক সকলো অৱগত যে জুনমণি ৰাভাৰ যিখন চূৰ্ণ বিচূৰ্ণ বাহন, সেই বাহনখনত 5 মাহৰ অন্তত 2টা মোবাইল ফোন উদ্ধাৰ কৰা হৈছে। 2টা মোবাইল ফোন উদ্ধাৰ কৰাৰ লগে লগে, এই খবৰ বিয়পি পৰাৰ লগে লগে হাজাৰ প্ৰশ্ন উত্থাপন হৈছিল যে ইমান দিন লাগিল নেকি সেই মোবাইল ফোন 2টা উদ্ধাৰ হ'বলৈ। যদি সেই বাহনখনত সেই মোবাইল ফোন 2টা আছিল, তেতিয়াহ'লে সেই ফোন 2টা ইমান দিনে, আজি যোৱা 5 মাহে কিয় কোনেও নাপালে? য'ত প্ৰথমাৱস্থা CID অভিযান চলে, CID অভিযানৰ পূৰ্বে দুৰ্ঘটনাগ্ৰস্ত বাহনখন যিহেতু ক্ৰেনেৰে থানালৈ লৈ অনা হৈছিলে, থানা চৌহদত পৰি আছে বাহনখন, আৰু যিমানবাৰে আমি বাতৰি সংগ্ৰহ কৰিছোঁ বা বাতৰি প্ৰচাৰ কৰিছোঁ, সম্প্ৰচাৰ কৰিছোঁ, তেতিয়া আপোনালোকে দেখিছে যে সেই বাহনখনৰ ওচৰৰ পৰাই সাধাৰণতে সাংবাদিকসকলো যায়, আৰক্ষী লোকো থাকে, বাহনখন তেনেধৰণে পৰি আছে। গতিকে ইমানবাৰ বাহনখন চোৱাৰ পিছতো তাত আজি 5 মাহে 2টা মোবাইল আছে, সেই কথা কিন্তু কোনেও গমকেই নাপালে। 5 মাহৰ অন্তত 2টা মোবাইল ফোন উদ্ধাৰ হ'ল। এতিয়া সকলোৰে মনলৈ ভাৱ আহিল যে এইবাৰ কিবা এটা হ'ব, যিহেতু CBI তদন্ত চলাই আছে, হয়তো শেষ পৰ্যায়ত, কাৰণ ইতিমধ্যে লীনা দলেক মাতি অনা হ'ল আৱৰ্ত ভৱনত, নগাঁও আৱৰ্ত ভৱনত তেওঁক জেৰা চলোৱা হ'ল, ৰুণা নেওগ আহিল, SP ৰুণা নেওগক জেৰা চলোৱা হ'ল, আৰক্ষী প্ৰত্যেকগৰাকী লোককে জেৰা চলোৱা হ'ল, যাৰ যাৰ নাম বিভিন্নজনে উত্থাপন কৰিছিল বা জুনমণিৰ মাতৃও কৈছিলে, গতিকে প্ৰত্যেককে জেৰা চলোৱা হ'ল। কিন্তু যেতিয়া মোবাইল ফোন 2টা উদ্ধাৰ হ'ল, তেতিয়া এনেকুৱা লাগিল যে জুনমণিৰ মাতৃয়ে ফোন 2টাৰ কথা কৈছিলে, এটা ফোনৰ কথা কৈছিলে, মাতৃয়ে কৈছিলে যে মোৰ ছোৱালীৰ মৃত্যু স্বাভাৱিক নহয় বা সেয়া এটা এক্সিডেণ্ট নহয়, সেয়া এটা হত্যাকাণ্ড, কাৰণ মোৰ ছোৱালী ফোনৰ চেইনডাল কলৈ গ'ল বা তেওঁৰ মোবাইল ফোনটো কলৈ গ'ল, কাৰণ এটা সময় জুনমণিৰ সৈতে মাকে সংযোগ কৰিব পৰা নাছিল সেই বিশেষ নিশাটোত, যিটো নিশাত জুনমণি দুৰ্ঘটনা হৈছিল বাহনখন। সেইদিনাখন মাতৃয়ে 10 বজাত তেওঁৰ সৈতে যোগাযোগ কৰিছিল, পাছলৈ বহু সময় মোবাইলটো অন আছিল যদিও এটা সময়ত মোবাইল ফোনটো বন্ধ হৈ গৈছিল, অফ হৈ গৈছিল, ছুইচ অফ হৈ গৈছিল, আৰু তাৰ পৰৱৰ্তী সময়লৈ আৰু মা কোনেও জুনমণিৰ সৈতে যোগাযোগ কৰিব পৰা নাছিল, কাৰণ ইতিমধ্যে জুনমণিৰ মৃত্যু হৈছিল, দুৰ্ঘটনা সংঘটিত হৈছিল, এখন কণ্টেইনাৰ বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিল, সেয়াখিনি আছিল তথ্য। এতিয়া কথা হৈছে মোবাইল ফোনটো ইমান দিনৰ মূৰত পোৱা গ'ল, কিন্তু ইমানতে ৰহস্যৰ ওৰ পৰা নাই। ৰহস্যৰ সৃষ্টি হৈছিল তেতিয়া যে 2টা ফোন উদ্ধাৰ হৈছে, তেতিয়া ৰহস্যৰ সৃষ্টি হৈছিল যে এই 2টা ফোন উদ্ধাৰ হওঁতে ইমান সময় কিয় লাগে। এখন তেজ লগা, তেজৰ চেকুৰা থকা ৰুমাল উদ্ধাৰ হৈছিল, তেতিয়াও প্ৰশ্ন উত্থাপন হৈছিল যে সেইখনো ইমান দিন তাতে পৰি আছিল নেকি। এতিয়া ৰহস্যৰ উপৰি ৰহস্য, আৰু ইয়াক শেহতীয়া আপডেটটো জনাবলৈ ওলাইছোঁ আপোনালোকক, যে এটা মোবাইল ফোন জুনমণিৰ হয় কিন্তু আনটো নহয়। যদিহে আনটো নহয় জুনমণি, তেতিয়াহ'লে আনটো ফোন কাৰ? এতিয়া প্ৰশ্ন বহুত, জুনমণিৰ সৈতে কোনো লোক আছিল নেকি? এইখিনিতে উল্লেখ কৰিম, আপোনালোকৰ সকলোৰে নিশ্চয় মনত আছে যে মাতৃয়ে এটা কথা কৈছিলে যে শেষবাৰৰ বাবে যেতিয়া তেওঁ নিজৰ জীয়ৰীৰ সৈতে সংযোগ স্থাপন কৰিছিল, ফোন কৰিছিল যে তুমি ক'ত আছা বুলি সুধিছিল, সেই সময়ছোৱাত তেওঁ কৈছিল যে মই আভাজ্যোতি ৰাভাৰ সৈতে আছোঁ। এতিয়া কথা হৈছে সেই সময়ছোৱালৈকে আভাজ্যোতি ৰাভা তেওঁৰ সৈতে আছিল নেকি? যদিহে আভাজ্যোতি ৰাভা নাছিল, কাৰণ আভাজ্যোতি ৰাভাক ইতিমধ্যে যিহেতু বহুবাৰ জেৰা চলোৱা হৈছে, গতিকে হয়তো কোনো ধৰণৰ তেনেকুৱা তথ্য পোৱা নাই, গতিকে আভাজ্যোতি ৰাভা হয়তো নাথাকিবও পাৰে, থাকিবও পাৰে, কিন্তু যদিহে আভাজ্যোতি ৰাভা নাছিল, তেতিয়াহ'লে বাহনত কোন আছিল, সঁচাকৈ কোনোবা আছিল নেকি? এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সময়ত যদি কোনো লোক আছিল, তেওঁৰ মোবাইল ফোনটো তাত পৰি গ'ল নেকি, যদি পৰি গ'ল সেই লোকজন কলৈ গ'ল, বা সেই সময়ছোৱালৈকে কোনোবা লোক আছিল নেকি, গোটেই ঘটনাটো এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। যে এটা দুৰ্ঘটনা সংঘটিত হৈছে য'ত জুনমণিৰ মৃত্যু হৈছে, য'ত বাহনখন ভাঙি পৰিছে, চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে, তাত এজন লোক থাকিলে সেই লোকজন কলৈ গ'ল, সেইটো জানো সম্ভৱ? তেতিয়াহ'লে মোবাইল দোকান যিমানেই ৰহস্যৰ ওৰ পৰিছে বুলি আমি ভাবিছোঁ, যিমানেই আমি ভাবিছোঁ যে CBI তদন্তৰ শেষ পৰ্যায় পাইছেহি, কিন্তু ৰহস্য শেষ হোৱা নাই, প্ৰশ্ন শেষ হোৱা নাই, এই মোবাইল ফোনটো কাৰ? এতিয়া যদি সেই মোবাইল ফোনৰ গৰাকী ওলায়, তেতিয়াহ'লে সেই লোকজন কিমান সময়লৈকে জুনমণিৰ সৈতে আছিল, নে জুনমণিৰ সৈতে সেই মোবাইলটো আগৰে পৰা আছিল নেকি, অন্য কোনো লোকৰ নেকি জুনমণিৰ পকেটত বা জুনমণিৰ হাতত সেই মোবাইলটো আছিল নেকি, এই মোবাইলটো কাৰ হয়, ফৰেনচিকলৈ পঠিওৱা হৈছে। গতিকে এতিয়া কথা হৈছে যে তদন্ত শেষ নাই হোৱা, অৰ্থাৎ এই তদন্ত প্ৰক্ৰিয়া আৰু গভীৰলৈহে যাবলগীয়া আছে, কাৰণ এতিয়া হয়তো এই মোবাইলে ৰহস্য ভেদ কৰিব। আশা প্ৰকাশ কৰিছে জুনমণি ৰাভাৰ মাতৃয়েও, কাৰণ মাতৃয়ে এটাই কথা আছিলে যে জুনমণিৰ মোবাইলটো কলৈ গ'ল বা জুনমণিৰ ডিঙিৰ চেইনডাল কলৈ গ'ল। এতিয়া এই গোটেই কথাবোৰ আচলতে আকৌ এবাৰ নতুন নতুনকৈ প্ৰশ্ন উত্থাপন হ'বলৈ আৰম্ভ কৰিব, হয়তো আৰু বহু প্ৰশ্নৰ অৱতাৰণা হ'ব। এইখিনিতে তদন্ত শেষ নাই হোৱা, CBI তদন্ত অব্যাহত আছে।